নমস্কাৰ বন্ধুসকল আপোনালোকক সকলোকে প্ৰথমতে চেনেলটোৰ নতুন ভিডিঅ'টোৰ মাজলৈ স্বাগতম জনাইছোঁ চ' বন্ধুসকল আজিৰ ভিডিঅ'টোত আপোনালোকক জাষ্ট ৰিমাইণ্ডাৰ ভিডিঅ'টো এটা হিচাপে আলোচনা কৰিম আৰু এই কোৰ্চটোৰ বিষয়ে অকণমান আলোচনা কৰাৰ চেষ্টা কৰিম তো আপোনালোকে এটা চাব পাৰে যে ভেটেনেৰী ডিপাৰ্টমেণ্টৰ ফালৰ পৰা তিনিশ সাতষ্লিটা প'ষ্ট মুকলি কৰিছিলে আৰু ইয়াতে কেটেগৰী ৱাইজ প'ৰ্চটো মোৰ ভগাই দিয়া আছিলে আৰু ইয়াতে চেলাৰীটো যথেষ্ট ধুনীয়া ৰখা হৈছিলে চৈধ্য হাজাৰৰ পৰা ঊনপঞ্চাছ হাজাৰ লগতে গ্ৰেড পে' ছয় হাজাৰ দুশ টকা এয়াৰ্চটো ৰখা হৈছিলে ইয়াতে এক জানুৱাৰী দুহেজাৰ তেইছত চল্লিছ বছৰ হ'ব লাগিব ইয়াতে মেক্সিমাম বয়স ৰখা হৈছে মিনিমাম একৈছ বছৰ কিন্তু এছ চি এছ টিৰ বাবে ৰিলেক্সেশ্যন পাব পাঁচ বছৰ অ' বি চি হ'লে আপোনালোকে তিনি বছৰ ৰিলেক্সেশ্যন লাভ কৰিব অৰ্থাৎ ফৰ্টি থ্ৰী ইয়াৰ্চলৈকে পাৰিব অ' বি চি হ'লে আৰু এছ চি এছ টি হ'লে ফ'ৰ্টি ফাইভলৈকে পাৰিব বাকীতে আপোন লোকৰ যেটো বয়খটো এটো এইচএসএলসি অথবা মেট্ৰিকৰ সার্টিফিকেট নাইবা এডমিটৰ জি ডেট অফ বার্থ আছে সেই हिसाबে ধৰিব তো কোৱালিফিকেশনটো চাওক ইয়াতে ফৰ ডাইৰেক্ট ৰিকুৱেৰমেণ্ট আপোনালোকে ইয়াতে কোৱালিফিকেশন টু অকল হাইৰ সেকেন্ডৰী সায়েন্সত পাস কৰিলে নহব আপোনালোকে হাইৰ সেকেন্ডৰী পাস কৰিব লাগিব সায়েন্স ষ্ট্ৰিমৰ পৰা লগতে আপোনালোকে এক বছৰৰ ট্ৰেনিং কোর্স কৰা হ'ব লাগিব যেটো আপোনালোকৰ ফেটানৰ ফিল্ড অ্যাসিস্টেণ্টৰ বাবে কৰা হয় সো জি হকলৈ কৰা আছে তেওঁলোকে হকল ইয়াতে এপ্লাই কৰিব পাৰিব বাকি কেন্ডিডেট নোৱাৰে যদি আপুনি কৰিছে আৰু যদি এতিয়াও কৰ্চলাই কৰা নাই তেন্তে অতি সোনকালে গৈ এপ্লাইটো কৰি থৈ আহিব এতিয়া মই আপোনালোকক প্ৰেফাৰ কৰিম যে যাতে তাতে গৈ এপ্লাই কৰি থৈ আহে কাৰণ টাইম নাই লাষ্ট ডেটটো ইয়াতে চাওক বাৰ জানুৱাৰী ৰখা হৈছে অকল কালিৰ দিনটো আৰু পৰহি আপোনালোকৰ টাইমটো আছে হাতত আবেলি পাঁচ বজাৰ আগতে আপোনালোকে নিজৰ সকলো ডকুমেণ্টসমূহ লৈ এপ্লিকেশ্যন ফৰ্ম ফিল আপ কৰিব লাগিব পাৰ্ট নাইনত চ' আপোনালোকে তাতে গৈ ছাবমিট কৰি আহিব ড্ৰপ বক্সত গৈ যদি এতিয়াও কৰা নাই বা বাকী ডিটেইলছত মই আগৰ ভিডিঅ'টোত আলোচনা কৰিছোঁ আপোনালোকৰ কিবা ডাউট থাকিলে ভিডিঅ'টোত চাই ল'ব পাৰে দ্বিতীয়বাৰ মই ইয়াতে আকৌ আলোচনা নকৰো চাওক ইয়াতে ক'ৰ্চটো কৰিলে ইয়াতে আপোনালোকৰ চাকৰিটোৰ গেৰাণ্টি কিয় পায় বুলি সেই হিচাপে অকণমান ক'ব বিচাৰিছোঁ আপোনালোকক চ' ইয়াৰ আগতে থ্ৰী ছেভেণ্টি এইটটা চিট মুকলি কৰিছিলে ভেটেনেৰি ফিল্ড এচিষ্টেণ্টৰ ফালৰ পৰা আৰু মই আপোনালোকক জনাইছিলোঁ ছ' তেতিয়া বহুতো কেণ্ডিডেটে ছিট পালে আৰু সেই কেণ্ডিডেটৰ কোৰ্চটো ইতিমধ্যে কমপ্লিট হৈ গৈছে আৰু তেওঁলোকে এতিয়া ইয়াতে ৰিক্ৰুইটমেণ্ট পাই যাব এইটো চিয়'ৰ কাৰণ এই ক'ৰ্চটো এনেকুৱা হয় যিটো আপোনালোকৰ যিকেইটা ক'ৰ্ছৰ বাবে চিট মুকলি কৰে ভেকেণ্ট প'ষ্টৰ বাবে ছিট মুকলি কৰে আৰু সেইকেইটাই ভেকেঞ্চি পিছত মুকলি কৰে আৰু সেইকেইজন কেণ্ডিডেটেহে অকল ইয়াতে এপ্লাই কৰিব পাৰে চ' আপোনালোকে চাওক থ্ৰী চেভেণ্টি এইট আৰু থ্ৰী ছিক্সটি চেভেন প্ৰায় সেইকেইটা ভেকেঞ্চি মুকলি হৈছে আৰু দুহেজাৰ বাইছ তেইছ বৰ্ষৰ বাবে ইতিমধ্যে চারিশ পঞ্চাশটা ভেকেন্সি মুি করেছে যেতিয়া কোর্স কমপ্লিট করা যেতিয়া ইয়ার আহিব যেটা রিটমেন্ট আহব ভেটে ইয়াতে নিশ্চয়ই এপ্লাই আৰু আর যিটো এক বছর ট্রেনিং কোর্স সেই বাবে যেতিয়া যেটা নটিফিকেশন কৰে করে মানে আপনাদেরকে নিশ্চয়ই জানিয়ে দিম ভিডিওর দ্বারা সো আপনার কেণ্ডিডেটৰ কেনে ইন্টারেস্টেড হয় চ্যানেলটা যদি সাবস্ক্রাইব করা সাবস্ক্রাইব করে ৰাখিব যাতে আপনাদের নোটিফিকেশন সময়মতে পাই যায় আর এপ্লাই করি সো আজির ভিডিঅটো ইমানে আসে যদি ভিডিওটা ভাল পাইছে নিশ্চয়কৈ লাইক করব ধন্যবাদ